নমস্কাৰ, আপোনালোকে নিশ্চয় গম পাইছে আমি য'ত আহি আছোঁ তাতে তাঁতশাল নতুনকৈ লগাইছে, তাত কেইবাখনো তাঁতশাল লগাইছে, ইয়াতে কাপোৰ বব। আৰু বৰ্তমান আমি গোলাঘাটৰ ৰঙাজান একদম প্ৰপাৰ ৰঙাজানতে আহিছোঁ, বা এগৰাকী ঘৰলৈ আহিছোঁ। আপোনালোকক প্ৰথমে মই বা গৰাকীক চিনাকি কৰাই দি আছোঁ। হেমা বা, আজি আপোনাৰ ইয়াত আহিলোঁ, নতুনকৈ পৰিকল্পনা কৰিছোঁহে, আৰম্ভ হৈছে বৰ্তমান, তিনিখন শাল মোৰ সাজু হৈছে। প্ৰথম আইডিয়াটো মোৰ তেনেকৈ আহিলে আৰু অহাৰ পিছত গামোচাই আৰম্ভ কৰিলোঁ। এয়া এতিয়া গামোচা বৈ আছে, গামোচা লগাইছে, গামোচা আছে 150খন গামোচা আছে, বোৱনীয়ে বৈ আছে, এগৰাকীয়ে গামোচা বৈছে, কিন্তু আমি পৰ্যাপ্ত পৰিমাণৰ গামোচা অৰ্ডাৰ হৈছে, দিব পৰা নাই, দিগদাৰ হৈছে, কিন্তু লাহে লাহে কৰা হ'ব, আৰম্ভ কৰিছোঁহে যিহেতু। গতিকে বহুত মানে এটা ভাল খবৰ আমাৰ গোলাঘাটৰ কাৰণে, খুব ভাল খবৰ হয়। আমাৰ বৰ্তমান আমি যি আগত কাপোৰ বাহিৰৰ অৰ্ডাৰ দিছিলোঁ, এতিয়া আমি গোলাঘাটতে পাম। গতিকে ইয়াত কেইবাখনো আমি শাল দেখিছোঁ, এখনত লাগি আছে, এখনো মানে ৰেডি হৈ গ'ল নহয় জানো? এখন ইয়াৰ পৰা মোৰ কাপোৰ ইতিমধ্যে তিনিযোৰমান ওলালেই, ইয়াত এয়া কাটি পেলাই আকৌ আৰম্ভ কৰি থৈছে, বব ইয়াত ডিজাইন দিব লাগিব, বোৱনীয়ে মানে মই কি ডিজাইন দিম তাৰ কাৰণে ৰৈ আছে, বোৱা নাই। তিনিযোৰ কটা হৈ গ'ল, তাৰে মেখেলা দুখন আৰু এযোৰ ইতিমধ্যে মোৰ বিক্ৰী হৈছে, ভাল লাগিছে। মোৰ আৰম্ভ কৰা বেছিদিন হোৱাই নাই, এমাহমান হৈছে। মানে আপুনি এতিয়া গোলাঘাটৰ বা গোলাঘাটৰ বাহিৰৰো যদি নিজৰ ষ্টাইলত তেওঁলোকে বিশেষকৈ মহিলাসকলে কাপোৰ বোৱাব খোজে, ইয়াত আহি ধুনীয়াকৈ আপোনাক ডিজাইন দিলে আপুনি বৈ দিব পাৰিব। গতিকে খুব ভাল খবৰ, মানে এনেকুৱা এটা গোলাঘাটত উদ্যোগ নাছিলে আগতে, আপুনি যি এগৰাকী মহিলা হিচাপে উদ্যম লোৱাৰ কাৰণে এটা খুব মানে ভাল লাগিছে। মানে আমি গ্ৰাহকৰ তেওঁলোকৰ ছেটিছফেকশ্যনৰ কাৰণে ডিজাইন তেওঁলোকৰ পচন্দ মতে আমি যোগান ধৰিবলৈ চেষ্টা কৰিম, আৰু কোৱালিটি সম্পূৰ্ণ মেইনটেইন কৰিছোঁ। এয়া টচ, পিয়'ৰ টচ, ইয়াত এডাল সূতাও বেলেগ নাই, সম্পূৰ্ণ টচৰ পাব। এয়া জোৰ হিচাপে বা ছিংগুল মেখেলা বিচাৰিলেও পাব, আৰু লাহে লাহে মই ৰিহা সেয়াও প্ৰস্তুত কৰিম। আৰু আনফালে এয়া পাত লগাইছে, এয়া বান্ধিছে, আপোনালোকে দেখিছেই, একে নতুনকে বান্ধিছে, আজি বান্ধি আছে, কাইলৈ মানৰ পৰা তেওঁলোকে ববলৈ আৰম্ভ কৰিব। সম্পূৰ্ণ বগা পাত, বগাত আমি ৰঙীন পাত বব পাৰিম, আৰু সেয়াও গ্ৰাহকৰ পচন্দ অনুসৰি তেওঁলোকে যি ৰঙৰ আমাৰ ওচৰত বিচাৰে। এয়া যে লাগি আছে এইবোৰ, এয়া কমপ্লিট পাত, সম্পূৰ্ণ পিয়'ৰ পাত, আৰু আপোনালোকে দেখিছে এইবোৰ কমপ্লিট পাত হয়, আৰু এয়া মই ইতিমধ্যে আমাৰ যি বিয়াৰ কাৰণে মেইন ছেট দিয়ে, মেইন ছেটৰ অৰ্ডাৰ এটা লাভ কৰিছোঁ এতিয়ালৈকে, আৰু কাপোৰ শালখন বান্ধিছেহে, এযোৰ মই লাভ মানে অৰ্ডাৰ এটা লাভ কৰিছোঁ, সেয়াও মোৰ ভাল লগা কথা, আৰম্ভ কৰিছোঁহে যিহেতু, আৰু ৰাইজৰ আশীৰ্বাদ পালে লাহে লাহে বহলাই গৈ থাকিম। সেয়া শাল বনাই আছোঁ, এইপিনে আমি দেখিব পাইছোঁ আপোনাৰ কেইবাখনো শাল ইয়াত ইতিমধ্যে ৰেডি কৰি দিছে। এই শালখিনি ক'ৰ পৰা অনা হৈছে? এইখিনি এইবোৰ সম্পূৰ্ণ আমাৰ ঘৰত বনাইছোঁ মিস্ত্ৰী ৰাখি। মিস্ত্ৰী আছে? মিস্ত্ৰী এজন শুৱালকুছিৰ পৰা লৈ আহিছোঁ। আপোনাৰ শুৱালকুছিত নেকি? হয় হয়, আপুনি বনাইছে ন? মানে এখন শাল বনাওঁতে কেইদিন লাগে? এখন বনাওঁতে এসপ্তাহমান লাগে, এটা ছেট বনাওঁ, এটা ছেট কমপ্লিট এসপ্তাহত ওলাই যায় ন? মানে শুৱালকুছিৰ পৰা লৈ আহিছোঁ কিয়, আমাৰ এইফালে বনালে হয়তো সেইফালৰ যদি বোৱনী বা তাত শিকি অহা বোৱনী থাকে, শালখনৰ অকণমান অপচন্দ হ'বও পাৰে, সেইটো কাৰণে মানে মই মিস্ত্ৰীজনো তাৰ পৰাই যোগাযোগ কৰি লৈ আহিছোঁ। ভাল খবৰ, খুব মানে কি হ'ল, ইয়াতকৈ মানে আমাৰ ইয়াৰ মিস্ত্ৰীতকৈ শুৱালকুছি এটা বিশেষকৈ পাট মুগা কাপোৰত শুৱালকুছি মানে প্ৰথম নামটো আহে, পাট মুগা কাপোৰকে কৰিব পাৰিব বুলি মোৰ বিশ্বাস। আৰু এয়া বৈ আছে বাইদেউ, বাইদেউ অকণমান কথা এটা পাতো, আপোনাৰ ঘৰ কোন জেগাত হয়? শুৱালকুছিতে হয় ন আপোনাৰ ঘৰ? হয় হয়, আপোনালোক আৰু আপুনি আৰু আৰু কোনোবা আহিছে আপোনাৰ ঘৰৰ পৰা? অঁ, আপুনি হাজবেণ্ড হয় ন? আপুনিও মানে বয় নেকি? আপুনিও মানে শিপিনী হয় ন?
তেখেতর টস মুগার এক্সপার্ট আর হালখনেরও এক্সপার্ট হালখনের যিকোনো খুঁটি নাটি তেখেতে ঠিক করে লয় আর এইবর যে এইবর যি কাম দেখিছে এইবর বন্ধা মেলা সাধারণত আমার ইয়ার মানুষে এইখানে কাম না জানে বা মানে প্রথমতে এই এই জুটির কারণে মই সৌ পথারপা এজন হায়ার আনিছিল তেখেতে আনি পেলে এইখানে ঠিকঠাক করে থাকে গেছিল কিন্তু এটা এখেতে এইখানে নিজে করে লয় গোটেখিনি নিজে করে লইছে বেয়া হলেও ঠিক করব পারে আর ভাল কথা খুব ভাল কথা আপনার আহি যেটা আহিছে শুৱালকুছিৰ পৰা নিশ্চয় ইয়াত এটা ভাল ফলাফল পাব গোলাঘাটৰ বাকী ৰাইজে এখেতর কাপড়ের ফিনিশিং খুব ধুনিয়া তেখেতেও ভাল তেখেতে গামোচা বয়ে আছে যখন গ্রাহকে নিয়েছে খুব মানে সন্তুষ্টি প্রকাশ করেছে আর এখেতর বর্তমান মোক টসর কাপড় দিছে বই আর সেইখানে চালে গম পাব মই দেখাম সেইখানে মানে খুব ধুনিয়া হয়েছে ফিনিশিং বহুত ভাল দেখিছে আপনাদের এইখানে আর বাকি নতুনকে এইবর বনাব এটা আপনার ইয়াত এইখানে রেডি করে আছে মানে কইসল শুৱালকুছিৰ পৰা আহিছে তেখেত তেখেতে এইবর রেডি করে আছে ইয়াতে এটা আর কেবাখনো ইয়াত হাল হব এইবর মেশিন আনি থৈছো আর এইবর এয়া মেশিনও আনিছে এইবর সুতা কটা মেশিন নাকি নহয় নহয় এই উপর থাইয়া উপর যে মেশিন এটা লাগে এবার অটোমেটিক হয় না আপনার ইয়াত মানে ফুলর বখিনি লগত কানেকশন থাকে ইয়াত না এই মেশিনটো যোগেদি ফুলখিনি ডিজাইন মতে উঠি আহে এই এইটো মেশিনতে মানে গুটে ফুলখিনি মানে দায়িত্ব দিয়ে মেশিন দিলো আর এটা আপনাকে দেইছে না হয় এটা মেশিন সাউ দি আছো এখিনি হেয়া এখিনি বনাই আছে মেশিন মানে এখিনি কি হয় এখিনি কি বস্তু এখিনি হেয়া এটো খুব ভাল বস্তু এটো কি হয় এরি এরি যে এরি এরি কুটা মানে আপনি এরি নিজে কইছে নেকি এটা নিজে কইছিল এখিনি এই অল্প দিনের আগতে মই পুহিছিল অভিজ্ঞতা না খুব হেঁপাহ আছিল এৰি দিব লাগে খুব ভাল এটা বস্তু প্রোডাক্টটো এইখিনি পলু পুহুতে মোৰ প্ৰায় দু কেজি মান লেটা ওলাইছে আঠশ টকা কেজি দু কেজিত ষোল্লশ টকা কণী পাৰিছে পোৱালি ওলাব ঠিকে আছে বঢ়িয়া কৰি ভাল লাগে কামবোৰ আপোনালোকে কৈছিলো তাত জেকাৰ বুলি মেচিনটো সেইটো চাওক আৰু যোনখন এখন কমপ্লিট হৈ আছে আমি অর্ডার করে আনিছো তেনেকে কাস্টমারে অর্ডার করে গোলাঘাটৰ বিশেষকৈ মহিলাসকলে নহয় জানো যদি কিবা নতুন নিজে ডিজাইন দিম বুলি কয় পাটৰ বা মুগাৰ ইয়াত আহিব পাৰিব ইয়াত আহি ধুনীয়াকৈ আপোনাক ডিজাইন দেখাব পাৰিব যিটো ডিজাইন দিব বাহিলে যাব নালাগে শুৱালকুছি নোযোৱাকৈ পিয়র একেবাৰে পাট মুগাৰ নিজৰ ডিজাইনত গোলাঘাটতে পাব ইমান আপোনাৰ গোটেই বস্তুখিনি দেখিলো সঁচাকে খুব ভাল এটা খবৰ হয় গোলাঘাটবাসীৰ কাৰণে আপুনি এটা কথা কওকচোন এই যোনটো কনচেপ্টটো আপুনি ললে আপুনি কেনেকৈ ভাবিলে যে বিশেষকৈ পাট মুগাটো মই ইয়াত নিজে বোৱাম নিজে কৰিম কেনেকৈ ভাবিলে আপুনি তাৰমানে তাঁতশালখনৰ প্ৰতি মোৰ দুৰ্বলতা আগৰ পৰাই আছে মই ছোৱালী অৱস্থাটো খুব তাঁত বৈছিলোঁ গামোচা খুব বওঁ আৰু প্ৰথমতে মই ক'লোঁ নহয় আমাৰ মোৰ যিহেতু হাজবেণ্ডো ব্যৱসায়ী ময়োতো বিভিন্ন অনুষ্ঠানৰ লগত জড়িত থাকোঁ আপোনালোকে জানেই গতিকে সময় আমাৰ কাৰণে খুব কম নিজেই বৈ উলিয়াবলৈতো সেইটো মানে সম্ভৱেই নহয় তেতিয়া ভাবিলোঁ গামোচা বোৱাৰ কথা গামোচা বোৱাৰ পিছতে দেখিলোঁ দেখোন মই এনেকৈ পাট মুগাও কৰিব পাৰোঁ তাৰপিছত আৰু লগতে মোৰ মানুহজনেও মানে সম্পূৰ্ণ সমৰ্থন দিলে মানে ভিন্দৈ ধুনীয়াকৈ সমৰ্থন দিছে আৰু 100% তেওঁ সমৰ্থন তেওঁ অবিহনে মই আগবাঢ়িবই নোৱাৰো বাৰু আৰু তেওঁলোকে যে তুমি কৰা মই আছোঁ তেনেকৈ বুলি কৈ তেওঁ মোৰ প্ৰতিটো খোজ মিলাই মোক আগবঢ়াই লৈ গৈছে ঠিকে আছে বঢ়িয়া আৰু আপোনাৰ সেই তেনেকৈ হোৱাৰ কাৰণে আজি গোলাঘাটত ইমান ধুনীয়া এটা উদ্যোগ গঢ় লৈ উঠিছে আপুনি আৰু এটা আপোনাক থেংক ইউ দিব লাগিব যে এই উদ্যোগটোত আপুনি নিজে চলাৰ লগতে আৰু 10 ঘৰ মানুহক আপুনি চলাই দিব পাৰিছে সেইটো মোৰ খুব মানে সেইটো আশা মই ভাল আপুনি মানে পদক্ষেপ ললে মই যাতে ইয়াত 10 গৰাকী আমাৰ থলুৱা শিপিনী মই ইয়াত নিয়োগ কৰিব পাৰো নিয়োগ কৰি পেলাই আৰু তেওঁলোক নিয়োগ হোৱা মানে তেওঁলোকে নিজৰ অৰ্থনৈতিক দিশতো তেওঁলোকে সবল হ'ব হয়
গতিকে আৰু এটা কথা কৈছো যে ইয়াত যদি এতিয়া আপোনাৰ আমাৰ গোলাঘাটৰ বিশেষকৈ গোলাঘাটৰ যোনখিনি আছে মানে আমাৰ পাট মুগাৰ তেনেকুৱা হাল আছে ক'ৰবাত এখন দুখন থাকিব পাৰে কিন্তু এনেকুৱা প্ৰফেচনেলি নাছিলে গতিকে ইয়াত এতিয়া হৈছে আপোনালোকে আহিব পাৰিব ইয়াত বাইদেউ ইয়াত আহি আপোনালোকৰ নিজৰ ডিজাইন মতে ইয়াত নিজে কাপোৰ আপোনালোকে ল'ব পাৰিব আৰু এটা কথা আপুনি নিজে ব'ব পাৰেনে পাৰো পাৰে ঠিক আছে আমাক এতিয়া বাইদেউ নিজে তাত বৈ দেখাব লাগিব দুবাৰ দেখাব লাগিব চব বাইদেউ নিজে এতিয়া বৈছে মানে বহুদিন বোৱা নাই যে অভ্যাসটো কমি গৈছে এটা লাহে লাহে অভ্যাস হৈ যাব আপোনাৰ হ'ব কিন্তু সময় নাই সেয়া দেখিলে আপোনালোকে বাইদেউ মানে বৈ দিলে কেনেকৈ কাপোৰ থেংক ইউ মানে আপুনি যে বব পাৰে মানে কি হয় বিশেষকৈ মানে যেতিয়া আপুনি নিজে এইখিনি কৰিব নিজে বোৱা এক্সপেৰিয়েঞ্চটো এটা দৰকাৰ হয় নহয় জানো গতিকে মানে ধুনীয়া লাগিলে আৰু বাইদেউ আপুনি যেতিয়া কৈছে যোনখিনি কাপোৰ আনিছে সেইখিনি আমি অকণমান চাম এতিয়া বাইদেউৱে ব্যৱসায়ৰ লগতে বাইদেউৱে সাংস্কৃতিক দিশত সাহিত্যিক দিশতো তেওঁ লাগি থাকে যথেষ্ট সেয়া তেওঁৰ সম্বৰ্ধনা পত্ৰ সেইবোৰ তেওঁক জনোৱা হৈছে সেয়া চব সদৌ অসম কবি সন্মিলন সদৌখন কবি সন্মিলন অসম সাহিত্য সভা এয়া সকলোখিনি তেওঁক সম্বৰ্ধনা জনাইছে এয়া বাইদেউৱে সম্বৰ্ধনা পত্ৰ আপোনালোকক দেখুৱালোঁ বাইদেউ এতিয়া যোনখিনি এইখিনি বাইদেউ ন এইখিনি তাৰমানে মোৰ ইতিমধ্যে বেছিদিন হোৱা নাই মই কৈছোৱেই আৰু যিখিনি গোট খাইছিলে দুযোৰমান বিক্ৰীও হৈ গ'ল এইযোৰ এযোৰ আছে আৰু এযোৰ একেবাৰে প্লেইন যোৰকে আছে এইবোৰ কি হয় পাট মুগা এইখিনি টচ পিয়ৰ টচ এইবোৰ টচ হয় ন কোৱালিটিটো চাব পাৰে আপোনালোকে খুব ভাল হৈছে আৰু তেওঁলোকে ফিনিচিংটো বহুত ধুনীয়া দিছে মই ছেটিছফাই মানে এইটো ফিনিচিংটো খুব ধুনীয়া ফিনিচিং দিছে একদম পিয়ৰ টচ ইয়াতে বৈছে শালৰ পৰাই কাটি কুটি লৈ যোৱা নিচিনা হৈছে মানুহে এতিয়া মাত্ৰ দুখন আছে দেখুৱাবলৈ তাকে দেখুৱালো আৰু ঠিকে আছে ধন্যবাদ আপোনালোকে দেখিলে গোলাঘাটৰ ৰঙাজানত হয় মই এড্ৰেছটো কমপ্লিটলি ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে ধুনীয়াকৈ ইয়াত আহিব পাৰিব ইয়াতে প্ৰায় হৈছেগৈ আৰু 10-15 দিনৰ ভিতৰত কমপ্লিটলি শালবোৰ বহাই হৈ যাব শালবোৰ বহাই হৈ যোৱাৰ লগে লগে ইয়াতে আপোনালোকে পাট মুগা কাপোৰ নিজে ডিজাইন দি আপোনালোকে ল'ব পাৰিব আৰু বাইদেউ আপোনাৰ ইয়াত এইখিনি মানে আহি দেখা পালোঁ আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু মানে ইমান ধুনীয়াকৈ ইয়াতে এইটো উদ্যোগ আপুনি আৰম্ভ কৰিছে আৰু ভাল হওক আগতে মানে আমাৰ মানে ইয়াত শুভকামনা আছে সদায় আৰু আমাৰ সকলোৱে আৰু ইয়াত যদি কোনোবাই এটা ডিজাইন দিব খোজে কিবা আপোনাৰ এড্ৰেছ কমপ্লিটলি তথ্যটো দি দিম ডেছক্ৰিপশ্যনত দি দিম বাইদেউৰ লগত যোগাযোগ কৰি ল'ব পাৰিব আৰু লগতে আৰু এটা কথা কৈ দিছোঁ বাইদেউৰ এই তাঁতৰ বিজনেছ এই শালৰ বিজনেছ এটা নতুনকৈ হৈছে আৰু বাইদেউৰ অলৰেডি যোনখিনি আমাৰ ফাৰ্নিচাৰৰ বিজনেছ অলৰেডি আছেই তেওঁলোকৰ আপোনালোকে ইয়াত যদি আহে আপোনালোকে ইয়াত আহি ফাৰ্নিচাৰ ল'ব পাৰিব ঘৰখন সজাবলৈ যিহেতু আমাক ফাৰ্নিচাৰ প্ৰয়োজন হয় আমি কাপোৰো পাম ইয়াতে নিজক সজাবৰ কাৰণে আৰু ঘৰখন সজাবৰ কাৰণে ফাৰ্নিচাৰ পাম গতিকে বাইদেউ আপুনি ইমানটো সময় দিয়াৰ বাবে ধন্যবাদ থাকিল আকৌ আমি আহিম যেতিয়া আপোনাৰ কমপ্লিট হৈ যাব আকৌ আহিম তাকে আজি আহিলে যদিও বৰ বিশেষ দেখিবলৈ নাপালে যে মোৰ ভাল লগা নাই নাই একো নাই আমি প্ৰথম আজি আৰম্ভণি হৈছে মানুহে এতিয়া গম পাব আৰু ইয়াত ধুনীয়াকৈ যেতিয়া আপোনালোকে কৰিছে এইখিনি ৰাইজে গম পাব ৰাইজে ইয়াত আহিব পাৰিব যোগাযোগ কৰিব পাৰিব গতিকে আপোনাক ধন্যবাদ জনালোঁ গতিকে আপোনালোকে দেখিলে আমাৰ ৰঙাজানত এটা উদ্যোগ গঢ় লৈ উঠিছে বিশেষকৈ তাঁতশালৰ যি উদ্যোগ গঢ় লৈ উঠিছে আপোনালোকে এতিয়া পাট মুগা কাপোৰ আমাৰ গোলাঘাটতে অৰ্ডাৰ দিব পাৰিব আৰু নিজৰ ডিজাইনত আপোনালোকে অৰ্ডাৰ দিব পাৰিব আৰু আপোনালোকে ইমান দেৰি ভিডিঅ'টো চালে তাৰ বাবে ধন্যবাদ আকৌ আমি পুনৰ এটা নেক্সট ভিডিঅ'ত লগ পাম বাই বাই